হাই ফ্রেন্ডস আপোনালোক সকলোকে পুনৰবাৰ মই ইউটিউব চেনেললৈ স্বাগতম জনাইছো স্বাগতম যিহেতু আছো ঘৰত আৰু এয়া হৈছে আমাৰ গাঁৱৰ পৰিৱেশ মানে গাঁৱৰ পূজা তাৰ ভাবিলোঁ আপোনালোকক অকণমান দেখুৱাই যাম মই যিহেতু কালি আহিলোঁ আপোনালোকে এইবিলাক দেখুওৱা নহ'লে আৰু আজি ভাবিছোঁ আপোনালোকক দেখুৱাম কিন্তু এতিয়া বৰ্তমান যথেষ্ট বৰষুণ হৈ আছে আৰু একেবাৰে বতৰ বেয়া আৰু এয়া আমি চব বহি আছোঁ এয়া ফুচকা খাই খাই বহি আছোঁ আৰু এইফালে চব এইফালে এয়া দেখিছেনে ডাঙৰ যথেষ্ট ডাঙৰ বৰষুণ হৈ আছে এইফালে চব একদম পূজা পণ্ড বৰ্তমান পূজা পণ্ড বুলিয়ে ক'ব পাৰি এয়া দেখিছেনে হয় এতিয়া দিছে ভালেই হৈছে আৰু আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম মানে বৰষুণ অকণ কমক মই অকণমান মেলা দেখুৱাম আপোনালোকে গৈ পেলাই একদম বহুত ডাঙৰ বৰষুণ দি আছে সেই ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ তাৰপিছত বাকীখিনি আপোনালোকক দেখুৱাই যাওঁ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু এয়া দেখিছেনে আমাৰ দোকানৰ মালিকনীয়ে চাকিলৈ ৰৈ আছে আৰু এয়া আছে ফুচকা দোকানৰ মালিকনী এয়া বৰষুণ যাক এৰাৰ একদম পিছৰে দৃশ্য এয়া মানুহবিলাকে দোকান পোহাৰ খুলি বহিছেহে মানুহৰ সংখ্যা একেবাৰে সীমিত এতিয়া মানুহ ওলাবহে আৰু যিহেতু খুব ডাঙৰ বৰষুণ দিলে আৰু বৰষুণৰ কাৰণে মানুহবোৰ চব মানে ঘৰা ঘূৰি যাবলগীয়া নিচিনাই অৱস্থা হ'ল আৰু এইটোৱে হৈছে আমাৰ ভতিজাটো এই হাঁহে কৈছে আৰু এটা বেলুন লৈ ক'ব নোৱাৰা হৈ আছে আমাৰ খুৰী হাই ক চবকে মই এবাৰ দেখাই দিছোঁ দোকানবিলাক ফুলৰ দোকান একবাৰ দেখাই দিছোঁ ওলালে ওলাব কি হ'ব খাই বুলি ক'ব সেই কথা মই মাটি দি পঠোৱা এতিয়া মানে মই অলপ বেক কেমেৰা দি পেলাই মেলাখন দেখাই দিছোঁ আপোনালোকক আৰু এইফালে দেখিছেনে পূৰা বোকা ৰাস্তা পূৰা বেলুন ফুলাই আছে আৰু এইবিলাক হৈছে মিঠাই দোকান পূজা বুলিতো এইবোৰ জেলেপি ভুজিয়া এয়া আমাৰ আৰবাজ হাই কৈ দিয়া আছা ভাল হাই কোৱা আকৌ অঁ একো নহ'লে তথাপি অলপ দেখুৱাই দিছোঁ
আৰু এইটো হৈছে এটা পূজাৰ মণ্ডপ আৰু আপোনালোকক এনেই অকণমান মই এই ক্লিপটো বেলেগৰ পৰাহে লৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ এয়া ভিতৰতে আছে প্ৰতিমা আৰু এয়া চাওক এইটো হৈছে চেলফি পইণ্ট একেবাৰে ল'ৰা ছোৱালীবিলাকে চেলফি লৈ ক'ব নোৱাৰা হৈ আছে ফটো মাৰি বৰ বেছিকৈ নাথাকোঁ আপোনালোকক এনেই মোটামুটি যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিলোঁ খালি চাই যাওক আৰু পূজা বুলি কিমান কি দেখুৱাব পাৰোঁ আৰু এয়া হৈছে বিজয়া দশমীৰ মানে দশমীৰ দিন মুঠতে এইটো মানে আজি হয় আৰু এয়া হৈছে মৰিয়নী দৃশ্য মানে আমি আহি পালোহি মৰিয়নী আৰু আপোনালোকক অকণমান এয়া দেখুৱাবলৈ চেষ্টা কৰিলোঁ বিসৰ্জন দিয়া দেৱী বহুত বেছিকৈ নাথাকোঁ এনেই আপোনালোকক যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ অৱশ্যে এটা কথা এই ক্লিপখিনি মই বেলেগ এজনৰ পৰাহে লৈছোঁ এয়া বিজয়া দশমীৰ সময়ত মৰিয়নীত যথেষ্ট ভিৰ হৈছে আৰু আপোনালোকক মই যিহেতু ভইচ অভাৰ কৰিবলগীয়া হৈছে কাৰণ কেলৈ যথেষ্ট মানে ফুল ভলিউমত বিভিন্ন ধৰণৰ হিন্দী গীত বাজি আছে আৰু য'ত নেকি মই এইটো লগাব নোৱাৰিম কপিৰাইটৰ কাৰণে সেইকাৰণে আপোনালোকক মই ভইচ অভাৰ কৰিবলগীয়া হৈছে আৰু এয়া মূৰ্তি লৈ গৈ আছে এইবিলাক এইবোৰ ডি জে বজাই মানুহে পূৰা ব্যস্ত নাচাত এয়া চাওক একেবাৰে একদম জনসমুদ্ৰ চাৰিওফালে কেৱল মানুহ আৰু মানুহ একো নেদেখি আৰু আপোনালোকক যিমানখিনি পাৰিছোঁ অকণমান হ'লেও দেখুৱাবলৈ চেষ্টা কৰিছোঁ দেৱী বিসৰ্জনৰ মাজতে এইকেইটা নাচ চাওকচোন কি নাচ দিছে সিহঁতে নিজেই ক'ব নোৱাৰে সিহঁতে নাচিব লাগে আৰু এয়া হৈছে দেৱী বিসৰ্জন দিবলৈ নিয়া এটা দৃশ্য অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোক সকলোকে গাঁও আৰু টাউনৰ মানে দুখন বিভিন্ন ঠাইত পূজা দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগ মানে আৰু আকৌ এটা নতুন ব্লগত পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই